হেল্ল' এভৰিওৱান, আকৌ আজি এইটো একেটা ৰুমতে ভিডিঅ' এটা লৈ আনিছোঁ, চাপৰ এটা লৈ আনিছোঁ। চাপৰ মানে কি? এইটো একচুৱেলি গুৰুঘাট। গুৰুঘাটটো কথা বহুতে কৈ আছিলে, গতিকে এইবাৰ গুৰুঘাটটো লৈ আনিছোঁ, আপোনালোকক বজাই দেখুৱাম গুৰুঘাটটো কেনেকৈ বজায়। আৰু গুৰুঘাট মই দেখিছোঁ কিছুমানে অলপ বেলেগ ধৰণে বজায়, কিন্তু যিহেতু নামতে আছে গুৰুঘাট, গুৰুৱে যি শিকাইছিলে, তাত যদি মই অলপ ইফাল ইফাল কৰি দিওঁ কথাটো মোৰ নিজে ভাল নালাগিব। সেইকাৰণে আমি যেনেকৈ শিকিছিলোঁ, যিদৰে আমাক শিকাইছিলে, একদম চাপৰে চাপৰে মই আপোনালোকক ঠিক তেনেধৰণেই আপোনালোকৰ আগত মই চাপৰটো মাৰি দেখুৱাম আৰু আপোনালোকক চাপৰটো দি দিম আৰু এই ঘাটটো কেনেদৰে বজায় সেইটো আপোনালোকক মই দেখুৱাম। চ' আহক, ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু লাইক ছাবস্ক্ৰাইব কৰি দিব, কমেণ্ট কৰি দিব কেনেকুৱা পালে। চ' আহক, গুৰুঘাটটো বজায় গুৰু কুঁৱৰীবলৈ। আপোনালোকক যি শিকালে, গুৰুৱে যি শিকাইছে, তাক শ্ৰদ্ধা জনাই, গুৰুক শ্ৰদ্ধা জনাই এই ঘাটটো মৰা যায়। আৰু এই ঘাটটো মাৰোঁতে আমি গুৰুক কুঁৱৰিব লাগে আৰু প্ৰাৰ্থনা জনাব লাগে। গতিকে এই চাপৰটো আপোনালোকে, মানে এই ঘাটটো আপোনালোকে স্পীডত নবজাব, লাহে লাহে বজাব, একদম অন্তৰৰ পৰা বজাব, লাহে লাহে বজাব আৰু একেবাৰে শ্ৰদ্ধা ৰাখি বজাব এই এই ঘাটটো। গতিকে এই ঘাটটো কেনেকৈ বজায় মই আপোনালোকক এতিয়া দেখুৱাই দিওঁ। গুৰুঘাটটো এনেধৰণৰ, দাও দেচ দাও খিত তাও ঘেন দাও দুঘেনিটি খিতা ঘেনাও খিত ঘেন ঘেনা খিত ঘেন ঘেনাও ঘেনিটি ঘেন্দাও ঘেন ঘেন দাও ঘেন দাও খিত তাও ঘেন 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 দাও দাও ঘেন খিত। চ' গুৰুঘাটটো আপোনালোকক এতিয়া দেখুৱাম, একদম ইজি হয়। প্ৰথমতে দাওঁ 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 তাগেন দাওঁ দাওঁ, যিমানবাৰ মন যায় সিমানবাৰ বজাব পাৰে তাগেন। তাৰপিছত ৰগৰ দিব লাগিব কেনেকৈ, ৰগৰ দিলে দাওঁ ডেচ দাওঁ, ডেচ বুলি কওঁতে দাওঁ ডেচ দাওঁ দাওঁ খিত দাওঁ ঘেন দাওঁ খিত, একেবাৰে ইজি চাপৰটো ঘেন দাও দাও কেনেকৈ, ঘেনিটি কিটা ঘেন্দাও খিত। ঘেনিটি বুলি কওঁতে এনেকৈ বজালে বেছি ইজি হ'ব, সেইটো কাৰণে এনেকৈ বজাব নহবা, এইটো নক এইটো কৰিলে অলপ টান হয়, গতিকে ঘেনিটিকিটা ঘেনাও খিত ঘেন ঘেনা খিত ঘেন ঘেনাও ঘেনাও না ঘেনাও ঘেন ঘেনা খিত ঘেন ঘেনাও ঘেনিটি ঘেন্দাও ঘেনিটি ঘেন্দাও ঘেন্দাও, তাৰপিছত ঘেন ঘেন্দাও ঘেন্দাও খিতাও ঘেন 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 খিত দাওঁ খিত দাওঁ ঘেন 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 দাওঁ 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 ঘেন খিত। চ' এয়া আপোনালোকে দেখিলে, আপোনালোকৰ সন্মুখত গুৰুঘাটটি লৈ আনিলোঁ।
ৰাতি এটা ষোল্ল হৈছে এইমাত্ৰ, তথাপিও আপোনালোকলৈ যিহেতু বিহু পাইছেহি সেইটো কাৰণে ৰাতি হওক যিমানে টাইম হওক ভিডিঅ'টো বনাই আপলোড দিলোঁ। চ' আপোনালোকে চাই যদি ভাল পালে তেতিয়াহ'লে কমেণ্ট বক্সত আপোনালোকে জনাব, আৰু আমাৰ ভিডিঅ'জ আৰু আহি আছে, গতিকে ষ্টে টিউন নেক্সট ভিডিঅ'টোৰ কাৰণে, প্ৰেক্টিছ কৰি থাকিব, বাই।